सब्सक्राइब करक जनटेक चेनेल आरु लेटेस्ट टेक्नोलॉजी रिलेटेड वीडियो सबलै নমস্কার বন্ধু বান্ধবীসকল স্বাগতম জানাইছো মই জনে মোৰ আন এটি ভিডিঅ'ত আজি আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিৰ যি ৰিচেণ্ট আপডেট সেই আপডেট সম্পৰ্কে আপোনালোকৰ ওচৰত আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ আজি এই আপডেটটোত আপোনালোকক যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে গুৱাহাটী ইউনিভাৰ্চিটিৰ নতুন পৰ্টেলটোত যোৱা নাই অথবা তেওঁলোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি আপডেট দিছে সেই বিষয়ে জনা নাই সেই বিষয়ে আপোনালোকক আজি অৱগত কৰাম আৰু যদি চেনেলটোত নতুনকৈ ভিজিট কৰিছে এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই দেন যেটি নামৰ কাষৰ ৰঙা চিম্বলটো ক্লিক কৰি আপোনালোকে এতিয়াই ছাবস্ক্ৰাইব কৰি থওক আগলৈ এনেকুৱা ধৰণৰ ন'টিফিকেশ্যনবোৰ পাই থাকিবলৈ চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰোঁ সো ফ্রেন্ডস আপনাদের গমে পাই গুয়াহাটি ইউনিভার্সিটি নতুন কে এটা পোর্টাল খুলিছে ইউটেক ইউটেকত আপনাদের আহি যাব ইউটেকত আহার পিছত আপনাদের দেখিব পাবো ইয়াত যেতিয়া আপনাদের ইউটেকর পোর্টালটো স্ক্রল করে দিব তাত আপনাদের দেখিব পাবো নোটিফিকেশনত নোটিফিকেশন কলেজেস আপনাদের যেতিয়া ক্লিক করিব তেতিয়া আপনাদের এনেকুৱা এখন এক্সামিনেশন নোটিফিকেশন আপনাদের পেজ পাবো তাত ক্লিক করে দিব তারপর আপনাদের এইটো নোটিফিকেশন পাবো যে এক্সটেনশন অফ লাস্ট ডেট অফ এক্সামিনেশন ফ্রম ফিল আপ প্রসেস ফর বিএ বিএসসি বিকম সেমিস্টার থার্ড ব্যাচ 2016 2017 2018 2019 2020 সো ফ্রেন্ডস আপনার সম্মুখত নোটিশন মই দেখাইছো এইখনে সেইখন নোটিশ যিখন নোটিশ আপনার গুৱাহাটী ইউনিভার্সিটি দিছে এইখন আপনার মই পড়ি শুনে আছো ইট ইজ ফর ইনফরমেশন অল কনসার্ট ডেট লাস্ট ডেট ফর এক্সামিনেশন ফর্ম ফিল আপ প্রসেস বিএ বিএসসি বিকম সেমিস্টার থার্ড ব্যাচ 2016 17 18 20 ইনক্লুডিং আইডল হেজ বিন এক্সটেন্ডেড 7/2022 আপোনালোকৰ যে সাত তাৰিখৰ ভিতৰত আপোনালোকক যি ফৰ্ম ফিল আপ আছিলে সেই ফৰ্ম ফিল আপৰ এক্সামিনেশ্যন ফৰ্ম ফিল আপৰ প্ৰচেছ সমূহ ক্লিয়াৰ কৰিবলৈ দিছে আৰু এইখন নটিছ দিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিয়ে এইখন কৈছে ইনক্লুডিং আইডল যিসকল ল'ৰা ছোৱালীয়ে আইডলতো পঢ়ি আছে সেইসকল ল'ৰা ছোৱালীকো কৈছে যে আপোনালোকে যদি এতিয়ালৈকে ফৰ্ম ফিল আপটো কমপ্লিট কৰা নাই দেন 7 তাৰিখৰ ভিতৰত আপোনালোকে ক্লিয়াৰ কৰিব লাগিব যিসকল ডিগ্ৰী বিএ বিএছচি ষ্টুডেণ্ট আছিল আৰু ইয়াত কৈছে All the online forms submitted by the candidates must be verified and approved on before 10 February 2022. যিসকল ছাত্ৰ-ছাত্ৰীয়ে আপোনালোকৰ ফৰ্ম ফিল আপ কৰা হৈ গ'ল অনলাইন কৰা হৈ গ'ল আপোনালোকে কলেজৰ পৰা যিখন ভেৰিফাই কৰিব লাগে আপোনালোকে ভেৰিফাই কৰা নাই সেইখিনি ল'ৰা ছোৱালীক অনুগ্ৰহ কৰি ৰিকুৱেষ্ট কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা আপোনালোকক 10 তাৰিখৰ ভিতৰত আপোনালোকক এইখিনি কাম কৰিবলৈ দিছে যি কলেজৰ পৰা এপ্ৰুভ এই এপ্ৰুভটো জেনেৰেট হ'লেহে আপোনালোকৰ এডমিট কাৰ্ড পাব ইয়াত কৈছে যে দ্য আদাৰ টাৰ্মছ কণ্ডিশ্যন এক্সামিনেশ্যন ফৰ্ম ফিল আপ প্ৰচেছ এজ মেনশ্যনড ইন এক্সামিনেশ্যন ফৰ্ম ফিল আপ নটিছ ডেট 17/2022 আপলোডেড জি ইউ ৱেবছাইট উইল বি ৰিমেইন ছেম আপোনালোকৰ যি ফৰ্ম ফিল আপৰ ডেট আছিলে যিখন নটিছ দিছিলে সেইটো জানুৱাৰী আপোনালোকক 17 তাৰিখে পাব্লিছ কৰা বুলি কৈছে আৰু এই ডেটটো আপোনালোকৰ এক্সটেণ্ড কৰিছে আগতে ডেটটো শেষ হৈছিলে কিন্তু এইবাৰ গুৱাহাটী ইউনিভাৰ্চিটিয়ে এক্সটেণ্ড কৰি দিছে বহুত ল'ৰা ছোৱালীয়ে ফৰ্ম ফিল আপ কৰিব পৰা নাছিলে অথবা বহুত ল'ৰা ছোৱালীয়ে গমেই পোৱা নাছিলে যে তেওঁলোকৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈছে বিকজ অফ কৰোণা কৰোণাৰ কাৰণে চবেই শংকিত হৈ আছিলে যে পৰীক্ষাটো হ'বনে নাই চ' ফ্ৰেণ্ডছ ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে এটা লাইক কৰিব চেনেলটো যদি নতুন এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে তেন্তে ছাবস্ক্ৰাইব কৰিব আজি লৈ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত